Hello my dear students. তো আজি আমি তিনিটা শব্দৰ বিষয়ে আলোচনা কৰিম আৰু শব্দকেইটা হৈছে aside, away আৰু far. মই asideৰে আৰম্ভ কৰিছোঁ. aside মানে সাধাৰণতে আমি কি বুজি পাওঁ যে একাষৰীয়াকৈ নাইবা এফাললৈ তেনেকুৱা মিনিং এটা কৰে asideটোৱে. ইয়াত কিছুমান সেন্টেন্স ব্যৱহাৰিক সেন্টেন্স আমাক লাগে যিবিলাক আমি দৈনন্দিন জীৱনত ব্যৱহাৰ কৰোঁ. তেনেকুৱা সেন্টেন্স কিছুমান হয় মই দেখুৱাই দিছোঁ বাৰু. প্ৰথম কথালৈ আহিছোঁ. Pull the curtain aside. Curtain মানে জানো নহয় পৰ্দা. তো pull the curtain aside. তো পৰ্দাখন একাষলৈ টানি দিয়া. এনেকৈ এটা সেন্টেন্স আমি পাওঁ. অৱশ্যে এটা আৰু সেন্টেন্স হয় কাৰ্টেনৰ কথা আহিলে draw the curtain. Draw the curtain বুলি ক'লে আমি কি বুজি পাম যে পৰ্দাখন টানি দিয়া. তো পৰ্দাখন টানি দিয়া বুলি ক'লে যদি পৰ্দাখন খিৰিকীটো বন্ধ কৰি থোৱা হৈছে টানি থোৱা হৈছে অলৰেডি তো এইটো গুচাই দিয়া হ'ব পাৰে আৰু যদি গুচাই দিয়া আছে তেতিয়াহ'লে টানি দিয়া হ'ব পাৰে. দুটাই মিনিং হ'ব পাৰে draw the curtain বুলি ক'লে. এইটো বুজা কথা টানি দিয়া পৰ্দাখন কথাটো এইটো আৰু. তাৰপিছত আমি পাওঁ এছাইডৰ লৈ পেলাই ষ্টেণ্ড এছাইড. ষ্টেণ্ড এছাইড এই কোনোবা ফুটপাথৰ মাজত থিয় হৈ আছে যেনিবা আমি ক'ব পাৰোঁ যে ষ্টেণ্ড এছাইড কাষলৈ থিয় হোৱা মানুহ দুনুহ অহা যোৱা কৰিব নহয় তেনেকৈ আমি ক'ব পাৰোঁ ষ্টেণ্ড এছাইড বুলি ক'ব পাৰোঁ. আৰু হ'ব পাৰে যে হি টুক মি এছাইড. হি টুক মি এছাইড সি মোক একাষলৈ লৈ গৈছিলে. একাষলৈ লৈ গৈছিলে এনেকুৱা হ'ব পাৰে. তাৰপিছত আমি আৰু পাব পাৰোঁ যে উইল ইউ প্লিজ গ' এছাইড. তো উইল ইউ প্লিজ গ' এছাইড তুমি অলপ কাষলৈ যাবা নেকি কাষলৈ যাবা নেকি সেই অৰ্থত আমি এইটো সেন্টেন্স ব্যৱহাৰ কৰিব পাৰোঁ. এছাইড সম্পৰ্কে এইবিলাক ধৰণৰ সেন্টেন্সে হয় মেক্সিমাম সিমান বেছি নহয়. আৰু ইয়াৰ পিছত আমি নেক্সট শব্দ পাব পাৰোঁ যে ফাৰ আৰু এৱে. এই শব্দ দুটাৰে আমি কেনেকৈ সেন্টেন্স বনাব পাৰোঁ মই দেখুৱাই দিছোঁ. প্ৰথম সেন্টেন্সলৈ আহিছিলোঁ আমি এৱে শব্দটো লৈ পেলাই তাতে দ্য হোটেল ইজ 2 কিলোমিটাৰ্ছ এৱে. দ্য হোটেল ইজ 2 কিলোমিটাৰ্ছ এৱে. হোটেলখন 2 কিলোমিটাৰ দূৰত. তেনেকুৱা এটা সেন্টেন্স পাব পাৰোঁ. তো হোটেল নকৈ পেলাই মোৰ ঘৰ মোৰ স্কুল বেলেগ বেলেগ কথা আমি মিলাই পেলাই ক'ব পাৰিম এইটো প্ৰব্লেম নাই. তাৰপিছত হ'ব পাৰে যে তাৰপিছত হ'ব পাৰে আমি নেক্সট সেন্টেন্সলৈ আহিছোঁ পুট দ্য বুকছ এৱে. পুট দ্য বুকছ এৱে. পুট দ্য বুকছ এৱে মানে কি কিতাপবোৰ দূৰত থৈ দিয়া. পুট দ্য বুকছ আঁতৰাই থৈ দিয়া. কিতাপবোৰ আঁতৰাই থৈ দিয়া. পুট দ্য বুকছ এৱে তেনেকুৱা হ'ব পাৰে. হয়তো ক'ত বেয়া খেলি মেলি হৈ আছে তেনেকৈ কোৱা যায়. তাৰপিছত আমি পাওঁ গ' এৱে. গ' এৱে বুলি কোৱা যায় যে আঁতৰি যোৱা কিবা কথা কোৱা হয়. দৰকাৰী সেন্টেন্স বুলি মই ভাবোঁ এইটো যদিও সৰু সেন্টেন্স. আৰু তাৰপিছত পাওঁ কিপ দ্য মেডিচিনছ এৱে ফ্ৰম দ্য চিলড্ৰেন. মেডিচিনবোৰ সৰু সৰু ল'ৰা ছোৱালীৰ পৰা দূৰৈত ৰাখিবা বা ৰাখা তেনেকুৱা এটা সেন্টেন্স আমি পাব পাৰোঁ. তো এইটো কথা এৱে ফ্ৰম দ্য চিলড্ৰেন. তাৰপিছত আৰু পাওঁ কি হি অলৱেজ ষ্টেজ এৱে ফ্ৰম মি. সি সদায় মোৰ পৰা আঁতৰত থাকে কোৱা যায় এইটো প্ৰায়. হি অলৱেজ ষ্টেজ এৱে ফ্ৰম মি. সি সদায় মোৰ পৰা আঁতৰত থাকে আঁতৰি থাকে যেনেকৈ কোৱা এনেকুৱা সেন্টেন্স এটা আমি পাওঁ. আৰু তাৰপিছত আমি পাওঁ যে ষ্টে এৱে ফ্ৰম হিম. কেতিয়াবা এইটো কোৱা যায় যে এজন মানুহ ভাল নহয় যেনিবা মই জানো গতিকে তাৰ লগত তুমি যদি বেছি লগ লাগা তোমাৰ নিজৰ কিবা অন্যায় হ'ব পাৰে. তো তেতিয়া আমি ক'ব পাৰোঁ যে ষ্টে এৱে ফ্ৰম হিম. তাৰ পৰা আঁতৰি থাকিবা. তেনেকুৱা সেন্টেন্স এটা আমি পাব পাৰোঁ. এইটো কথা. ফাৰলৈ আহিছোঁ. অলপ ফাৰত কিছুমান সেন্টেন্স হয়. তো কেনেকুৱা হয় যে আই ডিডণ্ট গ' ফাৰ. মই দূৰলৈ যোৱা নাছিলোঁ. আই ডিডণ্ট গ' ফাৰ. মই দূৰলৈ যোৱা নাছিলোঁ. 1 নম্বৰ. 2 নম্বৰ দ্য হোটেল ইজ নট ছ' ফাৰ ফ্ৰম হিয়াৰ. হোটেলখন ইয়াৰ পৰা বেছি দূৰত নহয় ইমান দূৰত নহয়. এনেকুৱা সেন্টেন্স এটাও আমি পাব পাৰোঁ. নেক্সট আৰু কি পাব পাৰোঁ হাউ ফাৰ ইজ ইট টু কলকাতা ফ্ৰম গুৱাহাটী. হাউ ফাৰ ইজ ইট টু কলকাতা ফ্ৰম গুৱাহাটী. গুৱাহাটীৰ পৰা কলকাতালৈ কিমান দূৰ তেনেকুৱা এটা সেন্টেন্স আমি ক'বলগীয়া হয় প্ৰায়ে.
আৰু তাৰ পিছত আহিছোঁ মই I can't walk so far. মই ইমান দূৰ খোজকাঢ়িব নোৱাৰোঁ, দূৰ আছে, ভৰিৰ বিষ আছে কাৰোবাৰ, হ'ব পাৰে, এইটো এটা। তাৰপিছত আছে যে your idea is far better. কোৱা যায় কেতিয়াবা, তোমাৰ আইডিয়াটো বহুত বেছি ভাল বেলেগ কাৰোবাৰ আইডিয়াতকৈ, সেইটো কোৱা যায়, এটা এইটো কথা। আৰু আছে কি আছে, how far can you trust him? তুমি তাক কিমান দূৰ বিশ্বাস কৰিব পাৰা, তেনেকুৱা হ'ব পাৰে। নেক্সট আহিছোঁ, আকৌ ওলাব চেণ্টেঞ্চ, I helped him as far as I could. মই যিমান দূৰ পাৰোঁ তাক মই সহায় কৰিছিলোঁ, এনেকুৱা চেণ্টেঞ্চ এটাও হ'ব পাৰে। আৰু হ'ব পাৰে I will try as far as possible. যিমান দূৰ সম্ভৱ হয় মই চেষ্টা কৰিম, এটা চেণ্টেঞ্চ এনেকুৱাও হয়গৈ। তো বাকী থাকিলে my house is not very far. মোৰ ঘৰটো ইমান দূৰত নহয়, ইমান দূৰ নহয়, হা, তাতো আমি ফাৰ ব্যৱহাৰ কৰিব পাৰোঁ। এটা কথা মনত ৰাখিব লাগে যে সাধাৰণতে প্ৰশ্ন আৰু নিগেটিভত আমি ফাৰ ব্যৱহাৰ কৰোঁ, এইটো কিন্তু লক্ষ্য কৰিবলৈ কথা থাকে। যেনেকৈ হাউ ফাৰ ইজ ইয়ৰ স্কুল, তেতিয়া হাউ এৱে আমি ক'ব নোৱাৰিম, হাউ ফাৰ ইজ ইয়ৰ স্কুল, তোমাৰ স্কুল কিমান দূৰ, মাই স্কুল ইজ নট ভেৰি ফাৰ, মোৰ স্কুলটো ইমান দূৰত নহয়। তো এনেকুৱা চেণ্টেঞ্চবিলাক আমি ফাৰ আৰু এৰে বনাব পাৰোঁ। আজিলৈ সময় হৈছে, আমি ইয়াতে সামৰিব লাগিব। থেংক ইউ ছ' মাছ, লগ পাম পুনৰ, ভালে থাকা, কুশলে থাকা, থেংক ইউ।